দাইলটো মই এতিয়া আগে বইল কৰি ল'ম তাৰপাছত লগতে দিলোঁ ব্ৰইলাৰ মাংস মই আজি বনাম ব্ৰইলাৰ মাংসৰ লগত বিলাহী আৰু দাংগুটি এয়া আপোনালোকক মই এটা এটাকৈ দেখুৱাই লৈছোঁ মই এটা ভিডিঅ'টো ষ্টাৰ্ট কৰিম আপোনালোকে চাই থাকিব পিঁয়াজটো মই এতিয়া সৰু সৰুকৈ কাটি লওঁ কাটি মেলি চব্জি বইল কৰাৰ পাছত লগাম